যিকোনো এটা ভাষাৰ ব্যাকৰণিক আন্তঃগাঁথনিৰ যিখন পথাৰ বা যিখন পৰিসৰ সেইখন কিন্তু যথেষ্ট ব্যাপক আৰু যথেষ্ট ডাঙৰ হেয়া লাগিলে ইংৰাজীৰ ভাষাৰ ক্ষেত্ৰতে হওক বা অসমীয়া ভাষাটোৰ ক্ষেত্ৰতে হওক বা অন্যান্য ভাষাসমূহৰ ক্ষেত্ৰতে হওক বাৰু যি কি নহওক আজিৰ এই ভিডিঅ'টোত আমি সকলোৱে একেলগে শিকোৱা হা ইংৰাজীৰ TO TOO আৰু TWO এই তিনিটা শব্দৰ ইংৰাজীৰ বাক্যসমূহত সঠিক প্ৰয়োগৰ বিষয়ে বা এই তিনিটা শব্দৰ মাজত পাৰ্থক্য কি আছে তেন্তে আহা আজিৰ এই ভিডিঅ'টোত এই কথাখিনি আমি খুব সুন্দৰকৈ শিকি লওঁ তেন্তে আহা বেছি পলম নকৰি আজিৰ ভিডিঅ'টোলৈ আমি আগবাঢ়ি যাওঁ ইংৰাজীৰ TO2 এই শব্দটোৰ অৰ্থ হৈছে লৈ এই শব্দটোৱে দিশৰ কথা বুজায় ইণ্ডিকেটছ ডাইৰেকশ্যন যেনে বজাৰলৈ আগলৈ ডিব্ৰুগড়লৈ ইত্যাদি নিশ্চয় তোমালোকে ধৰিব পাৰিছা তাৰ পিছত TWO2 এই শব্দটোৰ অৰ্থ হৈছে বেছি মানে অত্যাধিক ই বেছিৰ কথা বুজায় ইণ্ডিকেটছ মোৰ অৰ এডিশ্যন ইয়াৰ পিছত ইংৰাজীৰ TWO2 এই শব্দটোৱে এটা সংখ্যাক বুজায় ইণ্ডিকেটছ নাম্বাৰ এইবাৰ আমি জানো আহা ইংৰাজীৰ এই তিনিওটা শব্দৰে প্ৰকৃত পৰিচয়ৰ বিষয়ে প্ৰথমেই TO2 এইটো হৈছে ইংৰাজী ভাষাটোৰ এটা প্ৰিপজিশ্যন অন্যহাতে TWO2 এইটোৰ প্ৰকৃত পৰিচয় হৈছে ইংৰাজী ভাষাটোৰ ই এটা এডভাৰ্ব ইয়াৰ পিছত TWO2 এইটো হৈছে এটা কাৰ্ডিনেল নাম্বাৰ এতিয়া কথা হ'ল তোমালোকে নিশ্চয় ইংৰাজীত প্ৰিপজিশ্যন শব্দটোৰ বিষয়ে শুনিছা এডভাৰ্ব শব্দটোৰ বিষয়েও নিশ্চয় শুনিছা কিন্তু হয়তো তোমালোকে কাৰ্ডিনেল নাম্বাৰ বুলি খুব কমকৈ শুনিছা তোমালোকৰ মাজৰে যিসকলে এই প্ৰিপজিশ্যন কাক কয় এডভাৰ্ব কাক কয় নাজানা তেওঁলোকৰ বাবে মই এটা এক্সট্ৰাকৈ ভিডিঅ' বনাই দিম যিটো ভিডিঅ'ত নেকি মই আলোচনা কৰিম এই ইংৰাজীৰ প্ৰিপজিশ্যন আৰু এডভাৰ্বৰ বিষয়ে তোমালোকে সেই ভিডিঅ'টো চাই ল'বা কিন্তু তোমালোকে হয়তো এই কাৰ্ডিনেল নাম্বাৰৰ কথা হয়তো খুব কমকৈ শুনিছা বা হয়তো তোমালোকৰ মাজৰে বহুতে শুনাই নাই এতিয়া কথা হৈ গ'ল এই কাৰ্ডিনেল নাম্বাৰ কাক কোৱা হয় এতিয়া তোমালোকক মই কওঁ শুনা ইংৰাজীত সংখ্যাসমূহক দুই ধৰণেৰে জনা যায় তাৰে প্ৰথমটো হৈ গ'ল কাৰ্ডিনেল নাম্বাৰ আৰু দ্বিতীয়টো হৈ গ'ল অৰ্ডিনেল নাম্বাৰ কাৰ্ডিনেল নাম্বাৰ মানে হৈছে 1 2 3 4 5 এনেকৈ আগলৈ অন্যহাতে অৰ্ডিনেল নাম্বাৰ মানে হৈছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফৰ্থ ফিফথ এনেকৈ আগলৈ নিশ্চয় তোমালোকে কাৰ্ডিনেল নাম্বাৰ আৰু অৰ্ডিনেল নাম্বাৰ মানে কি নিশ্চয় তোমালোকে বুজি পাইছা গতিকে TWO2 এইটো হৈ গ'ল এটা কাৰ্ডিনেল নাম্বাৰ এবাৰ আমি TO TWO TWO এই তিনিওটাৰে দুটাকৈ উদাহৰণ চাই লওঁ আহা প্ৰথমে চাওঁ আহা TO2ৰ দুটা উদাহৰণ চোৱা I go to school তাৰ মানে মই স্কুললৈ যাওঁ We went to the market আমি বজাৰলৈ গৈছিলোঁ ইয়াত টু শব্দটোৱে লৈ বুজাইছে নহয়নে বাৰু চোৱাচোন স্কুললৈ বজাৰলৈ গতিকে টু ক'ত ব্যৱহাৰ কৰা হয় বা এই বাক্যকেইটাত টুৰ ভূমিকা কি নিশ্চয় তোমালোকে হয়তো ধৰিব পাৰিছা এবাৰ আমি চাই লওঁ আহা TWO2ৰ দুটা উদাহৰণ তাৰে প্ৰথমটো চোৱা I am too tired তাৰ মানে মই বহুত ভাগৰুৱা He is too excited তাৰ মানে তেওঁ বহুত এক্সাইটেড হৈছে তেওঁ বহুত উৎসাহিত হৈছে এই দুয়োটা বাক্যতে ইংৰাজীৰ TWO2 এই শব্দটো ব্যৱহাৰ কৰাৰ বাবে ইয়াৰ যিটো কৰ্ম সেই কৰ্মটো অত্যাধিক হোৱা বুজাইছে বা বেছিকৈ হোৱা বুজাইছে নহয়নে বাৰু এইবাৰ তোমালোকে চোৱা TWO2 ইয়াৰ দুটা উদাহৰণ প্ৰথমটো চোৱা I have 2 pens মোৰ দুটা কলম আছে ইয়াত সংখ্যাটো বুজাইছে মোৰ কেইটা কলম আছে মোৰ দুটা কলম আছে তাৰ পিছৰটো চোৱা প্লিজ গিভ মি 2 banana যে অনুগ্ৰহ কৰি মোক দুটা কল দিয়া ইয়াত সংখ্যাটো বুজাইছে কল কেইটা বিচাৰিছে দুটা বিচাৰিছে গতিকে TWO2 মানে যেতিয়া ইংৰাজীৰ কোনো এটা বাক্যত আমি এটা সংখ্যা বুজাবলগীয়া হয় তেতিয়া আমি এই 1 2 3 4 এনেকৈ ব্যৱহাৰ কৰোঁ ইয়াত যেহেতু ইংৰাজীৰ টু সংখ্যাটোৰ কথা আলোচনা কৰা হৈছে গতিকে এই দুয়োটা বাক্যতে
দুটা কলম বা দুটা কলৰ কথা উল্লেখিত হৈছে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোৰ মূল কথাখিনি নিশ্চয় তোমালোকে বুজিবলৈ সক্ষম হৈছা আৰু যদি কিবা কনফিউজন তোমালোকৰ থাকি গৈছে তেন্তে নুবুজাখিনি তোমালোকে এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত মোক কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিবা তেন্তে আজিলৈ ইমানত তোমালোকৰ পৰা মই বিদায় মাগিছোঁ অন্য এটা খুব ইণ্টাৰেষ্টিং টপিকৰ ভিডিঅ' লৈ তোমালোকৰ মাজত মই খুব কম সময়ৰ ভিতৰত আহি আছোঁ তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ বাই বাই